হাই হেল্ল' ৱেলকাম বেক টু মাই আনাডাৰ ব্লগ। সকলোকে স্বাগতম জনাইছোঁ মোৰ নতুন এটা ভিডিঅ'লৈ। আজি আমি যাবলৈ ওলাইছোঁ চিনেমা চাবলৈ বিদুৰ ভাই। আপোনালোকে চালেনে নাই বাৰু? আমি আজি চাবলৈ গৈ আছোঁ। আজি হ'ল শনিবাৰ 20 জুলাই। আমি এতিয়া ল'ৰা ছোৱালীটো ছামাৰ ভেকেশ্যনৰ কাৰণে স্কুল বন্ধ, ঘৰতে আছোঁ, আৰু সেইকাৰণে ভাবিলোঁ আজিয়ে গৈ চাই আহোঁ। এতিয়া আমি গৈ আছোঁ নতুন বস্তিলৈ, য'ত আমাৰ মাটি কিনা ঠাইলৈ গৈ আছোঁ। তাতে মানে আজি কাম কৰা মানুহ দুজনমান আছে, কিবা অলপ চলপ কাম কৰি আছে, তাতে খানা বনাইছে বোলে। মোৰ পতিদেৱে ক'লে লাঞ্চ আজি ঘৰত বনাব নালাগে, তোমাৰ আজি অকণমান ৰেহাই হ'ব, ইয়াতে খাবলৈ আহিবা। এতিয়া গৈ আছোঁ তালৈকে, 1:20 হৈ গ'ল, 2 বজাৰ পৰা শ্ব' ষ্টাৰ্ট হ'ব। শ্ব' খানাটো খাই পেলাই আমাৰ ওচৰতে চিনেমা হলটোতে চাবলৈ যাম, মানে বেছি দূৰ নহয় ওচৰতে। চ' ব'লক গৈ থাকক, ভিডিঅ'টো আপুনি কণ্টিনিউ কৰি থাকিব, বেছি ইমানো স্পেচিয়েল নহয় আৰু, অলপ চলপ আৰু এখন মাৰি লওঁ। আমি এতিয়া খোজকাঢ়ি খোজকাঢ়ি গৈ আছোঁ মাটি লোৱা জেগালৈ। গৰমতে জিনা হাৰাম হৈ গৈছে, গৰমতে কিবা হৈ গৈছোগৈ। এইফালে বাইদেউ আমাৰ নাই, ৰ'দ দিছে, বহুত গৰম। খোজকাঢ়ি গৈছোঁ, বেছি দূৰ নহয় বাৰু আমাৰ ৰুমৰ পৰা, অলপ দূৰ হয়। ভাত খাই খাবলৈ পানী বটল দুটাও কিনি লৈছোঁ, ঠাণ্ডা পানী বটল। আহক, সেয়া পালোৱে আৰু মাটি লোৱা জেগা। বাবু ইমান আগত গৈছাহি, সাংঘাতিক গৰম দিছে অ'। এই ঘৰটোৰ পিছফালে আমাৰ মাটি লোৱা ঠাইডোখৰ, এইফালেদি সোমাই যাব লাগিব। এইটোৱে ৰাস্তা সোমাই যোৱা, এইখন বাইক মোৰ মিষ্টাৰৰ। এই ৰাস্তাটো চাওকচোন, যিহে লেতেৰা ৰাস্তা, কিবা বনাইছে, বৰষুণতে কিবা ৰাস্তা বেয়া হৈ গ'ল। এইফালেদি উঠি যাব লাগিব এতিয়া। এই যাওঁ যাওঁ, গৈ থাক। এয়া হ'ল ভাত, এয়া হ'ল দালি, দালি ঔটেঙাই বনাইছে বা একেৰাহি বনাইছে একে। আৰু এইফালে কি আছে, এইয়া ভাজা, মানে জিকা আলু ভাজিছে। আৰু এইফালে হ'ল লোকেল চিকেন। এইয়া এতিয়া আমি কেইটামান কেইটামান খাওঁ, খাই পেলাই আমি যাম আৰু। সেইখিনি টক্টা এইবিলাক পেলাই থৈছে, বাটাম চাটাম কিবা কিবি চাত ঢালিলে লাগিব, ইয়াতে লেবাৰবিলাক থাকিব, সেইকাৰণে এনেকৈ দি দিয়া গৈছে। কেতিয়া বনাব পাৰোঁ আৰু নাজানো, ঘৰটো ষ্টাৰ্ট কৰিম ভাবোঁ, দিন বাৰ চোৱা নাই, চাব লাগিব। ল'ব ফেন লগা না, এতিয়া বহি লওঁ অলপ। দিয়াচোন, আৰু কি মিস্ত্ৰী লাগিছে? হয় দিয়া দিয়া, পাৰিলা লগাবলৈ গৰমত? এই মেকানিক হ'ব নেকি? ভাত খাব মাতি পেলাই ভাতকেইটা বাঢ়ি দিয়া মানুহ নাই, এনেকুৱা মানুহ মই নিজে বাঢ়ি লওঁ আৰু, যিহে গৰম ভাত খাবি আৰু। হয় দিয়া। আমি বিদুৰ ভাই চালোঁ, চাই মেলি ওলাই আহিলোঁ, আহোঁতে লেট হৈ গ'ল কাৰণে ভিডিঅ' বনোৱা নহ'লে। চালোঁ, মজা লাগিলে, সকলোৰে মানে এক্টিং ন একদম চুপাৰ হৈছে, মজা হৈছে।
চালিয়া হয়েছে, বিরাট ভাল লাগছে, খুব ধুনিয়া অ্যাক্টিং করেছে সকলে। এই পোস্টারখানত যুন যুন আছে ন, সকলোরে অ্যাক্টিং একদম মানিব লাগিব, খুব ধুনিয়া হয়েছে, ভাল লাগলে চাই। এতিয়া আমি যাওঁ রেস্টুরেন্টত কিবা এটা খাই লওঁ, দুপুরিয়া যেটাকে খোৱা ভাল নহলে, খাই পেলাই কি হয় দেখা যাব। আমি এতিয়া আহি আহি মাথাউৰি পালোহি, কলাকবাৰী মাথাউৰি। চাওকচোন পানী কিমান হৈছে, স্থান পালোহি। ইয়াতে এখন মানে পানী জাহাজ, ইয়াতে এখন পানী জাহাজৰ ওপৰত মানে ৰেষ্টুৰেণ্ট খুলিছে। এখনত খাবলৈও আহে মানুহে, ইভিনিং টাইম টাইম স্পেণ্ড কৰিবও আহে, ফেমিলিৰ লগত ফটো চটো মাৰিবলৈ আহে। এইখিনি কলাকবাৰী বুলি কয়। আমি ইয়াতে এটা ফটো মাৰিলো, ৰিলছ এটা দুটা বনাই লওঁ। মানুহ বহুত আহে, ভাল লাগে ইয়াতে। ফুচকা, মোমোজ, পপকৰ্ণ আৰু ৰেষ্টুৰেণ্ট এখন আছে ইয়াত জাহাজৰ ওপৰত, তাতো সকলোখিনিয়ে খাবলৈ মানে সুবিধা আছে। ইয়াৰ ভিউটো আপোনালোকে চাব পাৰিব, ইয়াতে বহুত ধুনীয়া নেচাৰেল হাৱাটো আহি থাকে, একেই ফিল আছে, ইয়াত বহিব পাৰিব ধুনীয়াকৈ, বিৰাট ভাল লাগে। মানে সেইকাৰণে বহুত ডেইলি মানুহ আহে ইয়াত। ডগি পানী খাব গৈছে, চাওকচোন ডগিটোৱে কেনেকৈ এই পানীৰ সোঁতটো এনেকৈ এনেকৈ আহি আছে, একদম ঘট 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 কৰি আছে। ডগিটোৱে পানী চেলেকি চেলেকি খাব গৈছে, বেচেৰাটোৱে পৰা নাই। আহা অ' আহিছে চা, আহ আহ আহ, অ' পানী খাবা, হা পানী খাবা নেকি? আমি মাতিলো যে আহি গৈছে ডগিজনী, মৰম কৰাৰ কাৰণে বিৰাট ভাল। জীৱ জন্তুৱে সঁচাকে মৰম বুজি পায়, মাতোতে ওচৰলে চাপি আহিছে, ওচৰ চাপি আহিছে। মানুহতকৈ আজিকালি সঁচাকৈ জীৱ জন্তুক মৰম কৰা বেছি মানে ভাল বুলি ভাবোঁ আৰু। আমিতো কোনোদিন লগ পোৱা নাই, ধৰক পানী খাব আহিছে, মই মাতিলোঁ, একদম কাষত আহিছে, মৰম কৰাৰ কাৰণে ইমান ভাল পাইছে, মোক হাতত এনেকৈ চেলেকি দিছে। বাবু এখন হল ৰেষ্টুৰেণ্ট, ইয়াত মানে পানী জাহাজৰ ওপৰতে ৰেষ্টুৰেণ্টখন খুলিছে, আছে তিনিখনমান আছে চাগে, আমি এখনত উঠিছো এতিয়া। ইমান ধুনীয়া পৰিৱেশ, ইমান ধুনীয়া ভিউ, চাওকচোন খুব ভাল লাগে। ইভিনিং টাইমত আহি ইয়াত অলপ টাইম বহি জিৰাই সতাই কিবা এটা খাই ফেমিলিৰ লগত টাইম স্পেণ্ড কৰিব পাৰে। আমাৰ বাইদেউ ৰিলছ বনাব বোলে, আমি এতিয়া ইয়াতে উঠিম, কি খাব পাৰি চাওঁ। চিকেন চাব পাৰা, ইগ চাব পাৰা, ভেজ চিকেন ৰোল, ফ্ৰাইড ৰাইচো পাৰা, বাৰ্গাৰ, ইগ,
চিকেন পকোড়া, চিকেন লেগ পিস, চিকেন কারি। বাবু বার্গার খাই আছে, কেনেকুৱা লাগিছে খাই? খাই ভাল। হাজবেন্ড আহি আছে আমাক নিবলে, বরষুণ পেলাইছে অলপ অলপ, আমার ঘর সাইডে বিলাক তামাম বরষুণ। ইয়াতে ভিডিওটো সামৰণি মাৰো আৰু। বাই, গুড নাইট।